নিজে কৰি ভালপোৱা কামবোৰক সম্পদলৈ ৰূপান্তৰিত কৰিব পৰা ডিব্ৰুগড়ৰ এজন বিশেষ ৰাজমিস্ত্ৰী। ৰাজমিস্ত্ৰীগৰাকীৰ হাতৰ পৰশত প্ৰাণ পাই উঠে নামঘৰ, মঠ মন্দিৰ, সৌন্দৰ্য বৰ্ধনৰ বাবে তোৰণৰ শৰাই, জাপি ইত্যাদি ইত্যাদি। সৃষ্টিশীল মনৰ অধিকাৰী এইগৰাকী ৰাজমিস্ত্ৰীয়ে বিগত ৩০টাতকৈও অধিক বৰ্ষ ধাৰাবাহিকভাৱে নিৰ্মাণ কৰি গৈছে নামঘৰ, মঠ মন্দিৰ, বিভিন্নজনৰ আৱাসগৃহ। বিগত প্ৰায় ১০ বছৰ ধৰি তেওঁ ব্যস্ত আছে নামঘৰ অথবা ধাৰ্মিক অনুষ্ঠানৰ সৌন্দৰ্য বৰ্ধনৰ বাবে শৰাই আৰু জাপি নিৰ্মাণ কৰা কাৰ্যত। পেছাত যিহেতু এগৰাকী ৰাজমিস্ত্ৰী, গতিকে কংক্ৰিটেৰেই আটক ধুনীয়াকৈ নিৰ্মাণ কাৰ্য কৰি গৈছে ইখনৰ পিছত সিখন শৰাই আৰু জাপি। প্ৰথম যাত্ৰাটো এনেকুৱা, মই একচুৱেলি ধাৰ্মিক দিশবিলাক খুব বেছি ভাল পাওঁ। ধাৰ্মিক দিশবিলাক ভাল পোৱাৰ কাৰণে মানে মঠ মন্দিৰ মানে মই বনাবৰ কাৰণে মানে আগবাঢ়ি যাবৰ কাৰণে মোক বেছি ভাল লাগে, যেন ভগৱন্তই কিবা তেওঁলোকৰ আসন বনাই দিব পাৰিলে আমাৰ লগতে আমাৰ গাঁওখনৰ প্ৰতিজন ব্যক্তিয়ে যেন আৰু মায়ামা সম্প্ৰদায় প্ৰতিজন ব্যক্তিয়ে যেন ধাৰ্মিক দিশটোলৈ আগবাঢ়ি যাব পাৰিব, মনোভাৱটো মোৰ তেনেকুৱা আছিল। আৰু গোটেই কথাটো এনেকুৱা, মই এই বস্তুবিলাক বনাবলৈ যাওঁতে মোৰ ক'ৰবাত কিবা এটা দেখিলে মোৰ ব্ৰেইনটোত মানে এইটো বনাবলৈ মন যায়, কাৰণ আনে নকৰা কাম এটা কৰিবলৈ মোৰ বৰ ইচ্ছা হয়। আৰু মই সেইকাৰণে মানে তেনেকৈ মই পদক্ষেপটো আগবাঢ়ি গৈছিলোঁ। ঠিক সৰ্বপ্ৰথমে মই ডিকম নামঘৰ, এজন মানুহ অৱশ্যে তেখেত এতিয়া নাই, পুতুল বৰুৱা, তেখেতৰ আলমত সেই নামঘৰজনা বনোৱাৰ সময়তে তেখেতৰ গেটখনত এখন শৰাই দুখন প্ৰয়োজন হৈছিল। সেই শৰাই দুখন তেখেতে মোক বনাবৰ কাৰণে উৎসাহ দিছিল, পাৰিবা তুমি, নিশ্চয় বনাই চোৱা। মই প্ৰথম পদক্ষেপ সেই দুখনেই লৈছিলোঁ, আৰু সেই পদক্ষেপ দুখনৰ অৰ্থে আজি ভগৱন্তৰ কৃপাত আপোনালোকৰ আশীৰ্বাদেৰে মই এতিয়া প্ৰায় ২০-২৫খনকৈ শৰাই বনোৱা হৈছে। বৰ্তমান এতিয়াও মই ঘৰত ৫খন শৰাই বনাই থোৱা আছে, আৰু লগতে জাপি। কেনেদৰে প্ৰস্তুত কৰি ইয়াক মই প্ৰথমে বনাবৰ সময়তে মানে আমাৰ লোহাৰটো লাগিবই, লোহাৰ জালি বনাই তাৰপাছত চিমেণ্টৰ গাঁথনিটো দি তাৰ ওপৰত আমি আকৌ পদক্ষেপ মানে ৰং দিয়াৰ ব্যৱস্থা কৰা হয়। প্ৰশিক্ষণ লৈছে নি আগতে এনেকুৱা ধৰণৰ? হয়, এইটো এটা বৰ ডাঙৰ কথা, কিন্তু মই ভগৱান কিবা এটা আজিলৈকে মই প্ৰশিক্ষণ লোৱা নাই। মই ক'লোঁ অকণমান আগতে কৈছিলোঁ এটা বাক্য, যে মই কিবা এটা বস্তু দেখিলে তাক মই বনাবলৈ চেষ্টা কৰা মানুহ, আৰু বনাই তুলিছোঁ বুলি ভাবিছোঁ। কিমানখিনি ছাকচেছফুল হৈছোঁ সেই কথাখিনি আপোনালোকক মই নিজে নকওঁ, যে আপোনালোকে যিটো দেখিছে বা ৰাইজে যিটো দেখিছে ৰাইজৰ ওপৰতে মই এৰিছোঁ। আৰু ডিব্ৰুগড় জিলাৰ চাবুৱা, ডিকম আদি অঞ্চলত অৱস্থিত নামঘৰ, থান আদি ধাৰ্মিক ঠাইসমূহৰ গৃহ, চৌহদ আদি এইগৰাকী সুনিপুণ ৰাজমিস্ত্ৰীৰ নেতৃত্বতে প্ৰাণ পাই উঠিবলৈ সক্ষম হৈছে। পৰিৱৰ্তনশীল সময়ৰ লগে লগে নিচাক এতিয়া পেছালৈ ৰূপান্তৰিত কৰিব পৰা হোৱা এই বিশেষ ৰাজমিস্ত্ৰীগৰাকী হৈছে চাবুৱাৰ ধোপাবৰ মাইজান গাঁৱৰ এজন ভগৱন্তৰ সাধক। এই বিশেষ কলাসুলভ মনৰ অধিকাৰী ব্যক্তিগৰাকীৰ নাম হৈছে কোকিল দত্ত। বৃহত্তৰ চাবুৱা অঞ্চলটোত পৰিচিত কোকিল দত্তই সাধাৰণতে চাবুৱা আৰু ডিকমৰ বহুকেইটা নামঘৰ নিৰ্মাণ কাৰ্যৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হোৱাৰ উপৰিও ব্যস্ত থাকে শৰাই আৰু জাপি নিৰ্মাণৰ কামত। কোকিল দত্তই নিৰ্মাণ কৰা কংক্ৰিটৰ শৰাই আৰু জাপিসমূহ তোৰণসমূহৰ সন্মুখভাগত সৌন্দৰ্য বৰ্ধনৰ বাবে নিৰ্মাণ কৰি আহিছে। শেহতীয়াকৈ কোকিল দত্তৰ এই সৃষ্টিশীলতাই বিভিন্ন অঞ্চলত চাহিদা লাভ কৰিছে। বিভিন্নজনে আগতীয়াকৈ অৰ্ডাৰ কৰে শৰাই আৰু জাপিৰ। দত্তই ব্যক্ত কৰা অনুসৰি বৰ্তমানলৈকে 25খনতকৈও অধিক শৰাই আৰু বহু সংখ্যক জাপি নিৰ্মাণ কৰি বিক্ৰী কৰিছে। লোহা, বালি, চিমেণ্টৰ সংমিশ্ৰণেৰে জাপি আৰু শৰাই নিৰ্মাণ কৰা কোকিল দত্তই এইসমূহ নিৰ্মাণ কৰি আৰ্থিকভাৱে লাভান্বিতও হৈছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল ১৩।